পুৱাশেষত গ্ৰেপ্তাৰ কৰা হ'ল উৎপলা বসুক। যিগৰাকী উৎপলা বসুৰ নাম এতিয়া সমগ্ৰ অসমতে চৰ্চিত, সেইগৰাকী উৎপলা বসু যিগৰাকী উৎপলা বসুৱে সংগীতা দত্তক শিশু যোগান ধৰিছিল বুলি এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। লৈ আহিছোঁ সবিস্তাৰে এই খবৰ। সংগীতাক শিশু যোগান ধৰা উৎপলা বসুক গ্ৰেপ্তাৰ কৰা হৈছে। বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। উৎপলা বসুক অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল। পল্টন বজাৰ থানাত ৰখা হৈছে উৎপলা বসুক। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। সংগীতা দত্তৰ সহায়িকা আছিল উৎপলা বসু আৰু উৎপলা বসুক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে। সংগীতা দত্তৰ সহায়িকা গ্ৰেপ্তাৰ কৰা হৈছে। চেৰগেচিৰ নামত উৎপলাই সন্তান যোগান ধৰাৰ অভিযোগ উত্থাপিত হৈছে। বিগত এসপ্তাহে পলাই আছিল উৎপলা বসু। বিগত এসপ্তাহে আৰক্ষীয়ে মাৰাথন অভিযান অব্যাহত ৰাখিছিল আৰু সংগীতাক শিশু যোগান ধৰা উৎপলা বসুক অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল। এই মুহূৰ্তৰ ডাঙৰ খবৰ, বিগত এসপ্তাহে পলাই থকা উৎপলা বসুক বৰ্তমান পল্টন বজাৰ থানাত ৰখা হৈছে। উৎপলা বসুক বিচাৰি হাহাকাৰ কৰিছিল আৰক্ষীয়ে আৰু অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল উৎপলা বসুক। সংগীতাক শিশু যোগান ধৰা উৎপলা বসুক গ্ৰেপ্তাৰ কৰা হৈছে। পল্টন বজাৰ থানাত ৰখা হৈছে উৎপলা বসুক। এগৰাকী উৎপলা বসু যিগৰাকী উৎপলা বসুৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে যে তেওঁ সংগীতা দত্তক শিশু যোগান ধৰিছিল। চেৰগেচিৰ নামত উৎপলাই সন্তান যোগান ধৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল। উল্লেখযোগ্য যে উৎপলা বসুৱে 2018 চনৰ পৰা 2021 চনৰ ভিতৰত গুৱাহাটীৰ লাল গণেশত এটা ভাড়াঘৰত থাকি চেৰগেচিৰ নামত এক ব্যৱসায় চলাইছিল বুলি একাংশ লোকে মন্তব্য কৰিছে। এতিয়া উৎপলা বসুক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে, উৎপলা বসুৰ ওপৰত যিহেতু জেৰা চলিব আৰু তাৰপিছতহে প্ৰকৃত সত্য লাভ কৰিব পৰা যাব। উৎপলাই সঁচাকৈয়ে সংগীতা শিশু যোগান ধৰিছিলে নে নাই বা উৎপলাই সঁচাকৈয়ে চেৰগেচিৰ নামত ব্যৱসায় কৰিছিলে নে নাই, এয়া এতিয়াহে বাস্তৱ অৰ্থত ৰাইজে গম পাব। সংগীতা শিশু যোগান ধৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল। এগৰাকী উৎপলা বসুৰ বিৰুদ্ধে পল্টন বজাৰ থানাত ৰখা হৈছে উৎপলা বসুক।